ওকে বন্ধুসকল আপোনালোকে বাৰু কম্পিউটাৰ শিকিছেনে যদি কম্পিউটাৰ শিকিছে মিনিমাম 6 মান্থ 6 মাহ যদি আপোনালোকে ডিটিপি খিনিও জানে 6 মাহ কম্পিউটাৰ শিকিছে তেনেহলে আপোনালোকৰ কাৰণে বহুত ভাল খবৰ হয় কাৰণ আজিকালি কম্পিউটাৰটো লাগেই লগতে কম্পিউটাৰৰে পদ ওলাইছে ক'ত ওলাইছে ডিটেইলছত কম মই ভিডিওটো আপোনালোকক ভিডিওটো একেলগে চাই ৰাখিব চাওক আসাম সেক্ৰেটাৰিয়েট ৰিক্ৰুটমেণ্ট 2021 মানে আপোনাৰ 2021 চনৰ নতুন বৰ্ষত ফাৰ্ষ্ট অসমত পদ ওলাইছে সেক্ৰেটাৰি অফিচত পদ ওলাইছে গতিকে তাতে আপোনালোকৰ টাইপিষ্ট ভ্যাকেন্সি মানে টাইপিষ্ট বিলাকতে কম্পিউটাৰৰ গতিকে ভিডিওটো একেলগে চাই থাকক মই ডিটেইলছত এডভাৰটাইজমেন্ট দেখুৱাই দিম ক'ত কেনেকৈ এপ্লাই কৰিব লাগে বাৰু এতিয়া আৰম্ভ কৰো আৰু যদি কোনোবা নতুন আছে চেনেলটো সাবস্ক্ৰাইব কৰি দিব লগতে বেলটো দাবাবলৈ নাপাহৰিব বাৰু বন্ধুসকল এইখনে হৈছে অফিচিয়েল এডভাৰটাইজমেন্ট হয় আৰু এইখন আপোনালোকক গোটেই ডিটেইলছত কম আৰু ইয়াৰ যেটো আসাম এক্সিকিউটিভ এছেম্বলি সেক্ৰেটাৰিয়েট পদ ওলাইছে আৰু সেই পদটোৰ যেটো পোষ্টৰ নাম হৈছে টাইপিষ্ট আৰু টাইপিষ্টৰ আপোনালোকৰ স্কেল অফ পে দৰমহা দি দিছে 14000 পৰা 60500 আৰু গ্ৰেড পে দিছে 6200 ইয়াৰ পিছত আপোনালোকৰ ইয়াত প্ৰায় নাম্বাৰ অফ পোষ্ট আছে 7টা পদ আছে তাৰে জেনাৰেলৰ 3টা লগতে ওবিচিৰ নীল দেখা আছে তাৰে পিছত এসটি প্লেনৰ 2টা এসসি 1 এসটি হিলছ 1 সো বন্ধুসকল ইয়াৰ যেটো মেইন এলিজিবিলিটি ক্ৰাইটেৰিয়া সেইখিনি দেখাইছো যে মিনিমাম কোৱালিফিকেশন এইচএস পাস কৰিলেই হ'ব আৰু আপোনালোকৰ 6 মাহ যদি কম্পিউটাৰ ডিপ্লোমা আছে তেনেহলে ভাল হ'ব কাৰণ আপোনালোকৰ কম্পিউটাৰ ডিটিপিত এক্সিলেন্ট হ'ব লাগিব মানে আপোনালোকৰ 6 মাহ কম্পিউটাৰ কৰিলে ডিটিপিও শিকাব আপোনালোকক গতিকে 6 মাহ কম্পিউটাৰ সাৰ্টিফিকেট থাকিলে ভাল হ'ব বয়সৰ সময়সীমা 21 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'ব আৰু যিখিনি ওবিসি আছে তেওঁলোকৰ 43 বছৰ যিখিনি এসসি বা এসটি আছে তেওঁলোকৰ 45 বছৰলৈকে সময়সীমা দিছে সিলেকশনটো কেনেকৈ হ'ব প্ৰথমতে আপোনালোকৰ যেহেতু আফটাৰ প্ৰপাৰ সিকিউৰিটি সো সিলেকশন প্ৰসেসটো আপোনালোকৰ কম্পিউটাৰ টেষ্টটো হ'ব আপোনালোকৰ মানে কম্পিউটাৰৰ প্ৰ্যাকটিক্যাল টেষ্ট কৰিব লব আপোনালোকক আৰু মানে মিনিমাম তাৰ মানে স্পীড লিমিট 30 ওয়ার্ড পার মিনিট প্ৰতি মিনিটত 30 টাকৈ শব্দ লিখিব লাগিব ইয়াৰ লগতে ইংলিশ ল্যাঙ্গুৱেজ আপোনালোকে টাইপ কৰিব লাগিব 40 টা ওয়ার্ড এক মিনিটত অসমীয়া ওয়ার্ড হলে আপোনালোকৰ 30 টা হ'ব আৰু প্ৰথম আপোনালোকৰ ৰিটেন টেষ্ট হ'ব তাৰ পিছত প্ৰ্যাকটিক্যাল টেষ্ট হ'ব কম্পিউটাৰৰ তাৰ পিছত দিছে যে ইয়াত হাউ টু এপ্লাই কেনেকৈ এপ্লাই কৰিব লাগিব আপোনালোকৰ hey condition to dice sabo the candidate shall be required to send the daily field in application in standard format apnalokor details bil bahaba lagibo part yat likhi dise je part 9 of the Assam Gazette with self attested photo mane self attested koribo lagibo apnalokor logote gazetted officer dara seal signature koribo lagibo ইয়াৰ পিছত বয়সৰ সাৰ্টিফিকেট খন লাগিব এডমিট কাৰ্ড খন লাগিব লগতে আপোনালোকৰ এনভলপটো হ'ব লাগিব 22x10 সেন্টিমিটাৰৰ লগতে 6 টকিয়া আপোনালোকৰ যেটো পোষ্টেল ষ্টাম্প হেতু লগাব লাগিব এনভলপৰ বাহিৰত ইয়াৰ লগতে যেটো এড্ৰেছ আছে হে এড্ৰেছটোত আপোনালোকে পঠাব লাগিব আৰু এড্ৰেছটো মই আপোনালোকক কৈছো এই যে দেখিছে এডিশনাল সেক্ৰেটাৰি Assam Executive Assembly Secretariat Dispur Guwahati 781006 এই এড্ৰেছটোত পঠাব লাগিব লাষ্ট ডেটটো আপোনালোকৰ 22 জানুৱাৰী 2021 আৰু এই যিখন অফিচিয়েল এডভাৰটাইজমেন্ট আছে এডিশনাল সেক্ৰেটাৰি Assam Executive Assembly Secretariat তৰফৰ পৰা আহিছে আৰু ইয়াত কোনো ধৰণৰ no TA is admissible for appearing in the oral interview কোনো ধৰণৰ TA oral interview নহয় গতিকে মানুহসকল আপোনালোকৰ এটো অফলাইন এডভাৰটাইজমেন্ট হয় অফলাইন এপ্লাই কৰিব লাগিব আৰু নিশ্চয় আপোনালোকে বুজি পালে বাৰ মানুহসকল আপোনালোকে যদি ভাল পালে ভিডিওটো তেনেহলে লাইক কৰিব কমেন্ট কৰিব সাবস্ক্ৰাইব কৰিব চেনেলটো কাৰণ সাবস্ক্ৰাইব কৰি বেলটো দাবাই ৰব তেতিয়া নটিফিকেশনটো পাই ৰাখিব যিমান নটিফিকেশন দিও বাৰু আজিলৈ ইমানেই ধন্যবাদ থ্যাংক ইউ বাই বাই জয় হিন্দ